ফিলোবাৰীত দেউচি বিদায় উৎসৱ বা দেউচি উৰুৱা উৎসৱ উদযাপন। তিনিচুকীয়া জিলাৰ ফিলোবাৰীত সোমবাৰে সন্ধিয়া গোৰ্খাসকলৰ অন্যতম তিহাৰ উৎসৱ দেউচি বিদায় উৎসৱ বা দেউচি উৰুৱা উৎসৱ পালন কৰা হয়। ফিলোবাৰীৰ ৰংপুৰ গাঁৱৰ ৰাজহুৱা প্ৰেক্ষাগৃহত ভানুভক্ত যুৱক সংঘ আৰু ভানুপ্ৰিয়া মহিলা সমিতিৰ উদ্যোগত দেউচি বিদায় উৎসৱ বা দেউচি উৰুৱা উৎসৱ উদযাপন কৰা হয়। দেউচি বিদায় উৎসৱ বা দেউচি উৰুৱা উৎসৱ অনুষ্ঠিত হোৱাৰ পূৰ্বে ভানুভক্ত যুৱক সংঘৰ সভাপতি টংক বাহাদুৰ থাপাই বন্তি প্ৰজ্বলন কৰি মঞ্চ উদ্বোধন কৰাৰ পিছতে কণ কণ শিশুসকলে নৃত্য প্ৰদৰ্শন কৰে। গোৰ্খা জনগোষ্ঠীৰ লোকসকলে তিহাৰ উৎসৱ কাতি মাহৰ অমাৱস্যাৰ দুদিন আগৰ পৰাই আৰম্ভ কৰি পূৰ্ণিমালৈকে অতি উলহ মালহেৰে পালন কৰে। এই সময়ছোৱাত গোৰ্খা জনগোষ্ঠীৰ ডেকা গাভৰুসকলে ঘৰে ঘৰে গৈ দেউচি আৰু ভৈলী খেলি আনন্দ কৰা দেখা যায়। যদিও বিশ্ব ত্ৰাস সৃষ্টিকাৰী কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত এই বছৰত দেউচি আৰু ভৈলীৰ উৎসাহ কিছু ম্লান পৰা পৰিলক্ষিত হ'ল। ফিলোবাৰীৰ পৰা সমীৰণ বৰা, ৰিপৰ্ট অসম টুডে।